নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু পুনৰ আহিছে আপোনালোকৰ ৰিটুন এক্সামৰ কাৰণে এডমিট কাৰ্ড আহিছে। তো এইটো আপোনালোকৰ কোনটো ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এডমিট কাৰ্ড আহিছে, কেনেদৰে এডমিট কাৰ্ড ডাউনলোড কৰিব সকলোখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈ চাব। যিসকল কেণ্ডিডেট এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো দবাই ৰাখিব, তেতিয়া সকলোখিনি এডমিট কাৰ্ড এক্সাম ডেট আপডেট আপোনালোকে সকলোতকৈ আগত পাই থাকিব। তেতিয়া চাব, আপোনালোকৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডাইৰেক্ট আহিব। আৰু আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক মাজে মাজে ভিজিট কৰিব, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে। হোম পেজত সকলোখিনি জব আপডেট আপোনালোকে ইয়াতে পাই থাকিব। তেতিয়া চাব, এপেক্স বেংক গুৱাহাটী এডমিট কাৰ্ড 2022। 100টা এচিষ্টেণ্টৰ পোষ্ট খালী হৈছিল এপেক্স বেংকত, আৰু তাৰে এডমিট কাৰ্ডখিনি ৰিলিজ হৈছে, আৰু এডমিট কাৰ্ডখিনি আহিছে ৰিটুন এক্সামৰ কাৰণে। তো 100টা যি এপেক্স বেংকৰ যি আছাম কোঅপাৰেটিভ এপেক্স বেংক আছিলে, তাৰে ৰিটুন এক্সাম হ'ব 26 জুন তাৰিখে। আৰু এতিয়া চাব, পোষ্টটোৰ নাম হৈছে এচিষ্টেণ্ট, টোটেল ভেকেঞ্চি আছিলে 100টা, ৰিটুন এক্সাম হ'ব 26 জুন তাৰিখে, অফলাইন যোগেদি এক্সাম হ'ব, আৰু এডমিট কাৰ্ড ৰিলিজ কৰিছে 20 জুন তাৰিখে। আৰু আপোনালোকে এতিয়া ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড। আৰু এইখিনিতে চাব, যিসকল কেণ্ডিডেটে এপেক্স বেংকৰ এডভাৰ্টাইজমেণ্টটো পাহৰিছে, এডভাৰ্টাইজমেণ্ট ডিটেইলছ মই দি ৰাখিছোঁ, তো আপোনালোকে ইয়াতে চাই ল'ব পাৰিব। এডভাৰ্টাইজমেণ্টটো আপোনালোকৰ মে' মাহতে আহিছিলে, মে' মাহত এপ্লাই চলিছিলে, আৰু ইয়াতে ডিগ্ৰী পাছৰ কেণ্ডিডেটৰ কোৱালিফিকেশ্যন বিচাৰিছিলে। যিসকল এপ্লাই কৰিছিলে তেওঁলোকে এতিয়া এডমিট কাৰ্ড ডাউনলোড কৰিব, এপেক্স বেংক এডমিট কাৰ্ড। তো কিলিখিয়াত আমি যাব লাগিব, যিসকল কেণ্ডিডেটে এপ্লাই কৰিছিলে তেওঁলোকে ডাউনলোড কৰক ষ্টেটাছ এণ্ড এডমিট কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন আই ডি, এপ্লাই কৰোঁতে এটা ৰেজিষ্ট্ৰেশ্যন আই ডি পাইছিলে, সেইটো ইয়াতে বহুৱাব। ডেট অফ বাৰ্থ বহুৱাই পিনি আপোনালোকে ক্লিক টু নাও দ্য ষ্টেটাছ এণ্ড এডমিট কাৰ্ড, তো ইয়াতে দিবা মাৰি দিব। তাৰপিছতে এডমিট কাৰ্ডটো শ্ব' হ'ব, তাতে ৰোল নম্বৰ থাকিব আপোনালোকৰ, কেণ্ডিডেট নেম থাকিব, জেণ্ডাৰ থাকিব, ডেট অফ বাৰ্থ থাকিব, এক্সাম টাইম থাকিব, ৰিপৰ্টিং টাইম, এক্সাম ডেট, সকলোখিনি ইনফৰ্মেশ্যন থাকিব, ভেনু থাকিব। গতিকে আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব লাগিব, আৰু ডাইৰেক্ট আপোনালোকৰ শ্ব' হ'ব, PDFটো ডাউনলোড কৰি ল'ব লাগিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে চাব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।